ঈদ বুলি ক'লে নিমকি কাটাকলি লাৰু পিঠা নহ'লে বাৰু ঈদ হ'ব জানো নহয় মই ৰমজান মাহৰ শেষৰ দিনকেইটাত ইমান বেছি কষ্ট হোৱাৰ স্বত্বেও নাস্তা বনাব লৈছোঁ অকলে অকলে যিহেতু অলপ অলপকৈ বনাইয়ে আছোঁ সদায় এটা দুটাকৈ তেনেকৈ বনাওঁ নিমকিখিনি কাটি ল'লোঁ আৰু এতিয়া ভাজি লৈছোঁ আচ্ছাম আইকুম এভৰিৱান আপোনালোকসকলো কেনে আছে ইনচা মই ভালে আছোঁ আশা কৰোঁ যোনে য'ৰ পৰা ভিডিঅ'টো চাই আছে ভাল পায় ভিডিঅ'টো চাই আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব যাতে আহিব লগা নতুন ভিডিঅ' আপোনালোকে আগতে পাই যায় এয়া চাওক মই নিমকি বনোৱাৰ পিছত এইটো এলেজেলে বুলি কয় এইটোও মই বনালোঁ বহুত বেছি ভাল লাগে মোৰ এইটো খাই আৰু মোৰ সৰু ল'ৰা আমাৰটো খুবেই ভাল পায় এইবিলাক বস্তু স্পাইচি বস্তু তাৰ কাৰণে মই বেছিকৈ বনাব লাগে আৰু হৈ গ'ল বনোৱা আৰু এইফালে নিমকি কেকো বনাই দিলোঁ দুটা আৰু মোৰ কেকটো যে এইবাৰ ইমান বেছি স্পঞ্চি হৈছিল ন চব কিমান বেছি ধুনীয়া হৈছে আৰু মই কাটি মেলি ৰেডি কৰি থৈ দিম ভৰাই টিফিনত ঈদৰ দিনা মানে টাইমেই নহয় চব মই আগতীয়াকৈ যেতিয়া যিটো সময় পাওঁ তেতিয়াই মই সেইখিনি ৰেডি কৰি থৈ দিওঁ এইফালে মই কটাকলি ৰেডি কৰিব লৈছোঁ আৰু মানে আৰু মোৰ লগতে এইবিলাক লৈ আৰু লাগি থাকে ইটো সিটো কৰিয়ে থাকে আৰু ভালো লাগে ন ল'ৰা ছোৱালীক লগত লৈ কষ্ট হয় যদিও মনটো থাৰ্টি নাইন থাৰ্টি নাইন থাৰ্টি নাইনটা কথা ক'লে এইটো নিম কি হয় এইখিনি বনাই আছো মই কটাকলি নিমকিৰ নিচিনা হয় কিন্তু অকণমান ডাঙৰ আৰু মিঠা কেকৰ বেটাৰ যেনেকুৱা তেনেকুৱাই বনাই ল'ব লাগে আৰু বহুত বেছি ভালো লাগে আৰু এই মেচিনেৰে মই বনাই আছো কৰচ পিঠা আৰু এইটোক আপোনালোকে বাৰু কি কয় কমেণ্ট কৰি জনাবচোন কিছুমানে মাদ্ৰাজী পিঠা বুলিও কয় আৰু হৈ গ'ল মোৰ বহুতখিনি ৰেডি বনাই আৰু এতিয়া মই ফ্ৰাই কৰিম আৰু ক্ৰিস্পি হয় খাবলৈ অকণমান জ্বলা নিমখীয়া বহুত বেছি ভাল লাগে মোৰ সৰু ল'ৰাইটো খাই খুবেই ভাল পায় মই সেইকাৰণে বনাই থওঁ বহুত ৰাতিলৈকে বনালোঁ পিছদিনা ৰাতিপুৱা গা পা ধুই মেলি এতিয়া বনাব লৈছোঁ পোলাও আৰু আমাৰ সিহঁতে বাপেক পিতেকে গৈছে ঈদগাহত নামাজ পঢ়িবলৈ আৰু এয়া চাওক ইয়াতে লাখ লাখ মানুহ শ শ মানুহ ইয়াতে একেলগে যেতিয়া নামাজ পঢ়ে বহুত বেছি ভাল লাগে ন আৰু এইখন হৈছে আমাৰ সিজুবাৰীৰ খানকাৰ ঈদগাহটো কিমান ডাঙৰ দেখিছেনে চব মানুহ একেলগে নামাজ পঢ়ে ঈদৰ সেই দিনটোৱেই কিন্তু বহুত বেছি ভাল লাগে আৰু তেওঁলোক আহিলে আহি খোৱা লোৱা কৰি এতিয়া আমি অকণমান ভাবিলোঁ ভিডিঅ' বনাওঁ ঈদ বুলি ড্ৰেছ পাতি পিন্ধি অকণ ভিডিঅ' বনাব লাগে নহয় জানো আৰু এতিয়া আমি সন্ধিয়াত গ'লোঁ অকণমান লাইটিং চাবলৈ গীত বুলি ক'লে গোটেই মানে পৃথিৱীখন যেন একদম লাইট লাইট কৰি থয় আগতে এইটো নাছিলে আজিকালি বহুত বেছি এইটো মানে সকলোতে গাঁও ভূঞে মানে সকলোতে এইটো একদম নিউ জেনেৰেশ্যনত এইটো এটা মানে ট্ৰেণ্ড চলি আছে যে লাইটিং হ'ব লাগে সকলো মছজিদৰ সন্মুখত ঈদগাহৰ সন্মুখত এনেকুৱা ধুনীয়াকৈ লাইটিং কৰে আৰু এইটো হৈছে হাতীগাঁও মেইন ৰোড আমি অকণ গৈ আছোঁ ওলাই ভাবিলোঁ বাইদেউ ক'লে হেৰি বোলা অকণমান ফুৰি আহোঁ সেইকাৰণে অকণমান গ'লোঁ যে ক'ৰবাত একাপ কপি খাম তেনেকৈ কাৰো ঘৰত যোৱা নাই তেন্তে আহকচোন বোলো আমি ক'ত গৈ যাওঁ দেখুৱাম আমিয়ে আহিছোঁ ফুৰিবলৈ আৰু এয়া চাওক এয়া বাইদেউহঁতৰ ফেমিলি বাইদেউৰ ছোৱালীকেইজনীও গৈছিলে আমাৰ সেই ফেমিলিটো গৈ একাপ কফি খালোঁ অকণমান বহি ভাল লাগিলে সেইটোৱে আৰু অকণ লাইটিং চাই মেলি এতিয়া আমি ঘৰা ঘৰি আহিম সঁচাই বহুত বেছি ভাল লাগিল আৰু আজিৰ দিনটো ইনচাল্লা আল্লাই ভালে ভালে নিলে ৰাতিটো বহুত ভালহে পাৰ হৈ আছে আমাৰ আপোনালোকৰ বাৰু ঈদ কেনেকৈ আছে কমেণ্ট কৰি জনাব আৰু এতিয়া মই ঘৰত আহোঁতে আমাৰ ঘৰৰ ওচৰত মানে আমাৰ সেই মহলাটোতে য'ত চেল্ফি পইণ্ট পাতিছে আৰু এনেকৈ লাইটিং লগাইছে তাতে ভাবিলোঁ এটা ভিডিঅ'ও বনাওঁ অকণমান ফটো এটা তুলি ঘৰলৈ গুচি আহিম তেন্তে আজি ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আকৌ কৈছোঁ মোৰ চেনেলত যদি কোনোবা নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিব লগা নতুন ভিডিঅ' আপোনালোকে আগতে পায় এইখিনি মোৰ ডেক'ৰেট আছিলে থেংক ইউ এভৰি ওৱান